হেল্ল' গাইজ, বহুত দিন ভিডিঅ' দিয়া নাই। আজি ভাবিলোঁ ভিডিঅ' এটাকে দি দিওঁ। এছ এছ চি ডিৰ পৰীক্ষা দিয়াৰ পিছত ক'তো কোনো এনেকৈ ওলোৱাও নাই, ক'তো যোৱাও নাই, আৰু এ চি এল চাৰ্জাৰী কৰাৰ পিছত ডাক্তৰে মানে অলপ ব্যায়াম চিয়াম কৰিব দিছিল। গতিকে দাৰ্বাও লগ এতিয়া কম দিনৰ ভিতৰতে, গতিকে আমি আজি জিমত যাম বুলি ভাবিলোঁ। এতিয়া আমি জনামচক পালোঁ আহি। জিমটো আচলতে আমাৰ বহুত আঁতৰত নহয়, নিয়াৰ বাই এন আৰ এল ধাবা, এন আৰ এল ধাবাৰ অপজিট ছাইডত, আৰু সেইফালৰ পৰা পূব পিনৰ পৰা আহিলে আমি খাৰখোৱা পাৰ হৈ আহি কি পাই যাম। জিম বা শৰীৰ চৰ্চা আমি কৰি থাকিব লাগে, দেহাটোও ভাল লাগি থাকে, মনটোও ভাল লাগি থাকে, নেকি? গতিকে এইটো আমি পালোঁ আহি জিম চেণ্টাৰ লুকুদাৰ জিম, মাৰুতি ফিটনেছ চেণ্টাৰ। মহাদেৱৰ নাম লৈ ধুনীয়াকৈ ভিতৰ সোমাই গ'লোঁ। আৰু যদি ভিডিঅ'টো চাই ভাল পাওঁ, লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিবি নেকি? জিমটো দেখালোঁ ৰ'ব, প্ৰথমতে এইটো মাৰুতি ফিটনেছ চেণ্টাৰ, চবখিনি বস্তু আছে যোগাৰ। এইটো লুকুদা, এতিয়া যোৱাটো কিবা শিকাই থাকিব, এইটো কিবা হেল্প দি আছে ল'ৰাটোক, এইটো কিবা ট্ৰাইচেপ নে কিবা ডেল্টা নে কিবা লাগে, ইমান ভালকৈ মই নাজানো বাৰু। মাৰি আছে, মাৰি থাকোঁতে বহুত দিন হোৱা নাই বোলে ল'ৰাটোৰ বাৰু। আহি জিমত আহিলে এক্সট্ৰা এনাৰ্জি এটা পায় কিজানি দেই, আইনাত নিজকে চাই পেলাই ভাল লাগে না, আইনাত নিজকে চাই চাই মাৰি থাকি। আৰু পিছফালৰ দিশে এটা ৰুম আছে, এইটো ৰুমত মাৰি কিজানি এটা মজা এটা আছে, কাৰণ ইয়াতে মানে প্ৰাকৃতিক সৌন্দৰ্য এটা পায়, ধুনীয়া বতাহ চতাহ আহি থাকে। এই ভাই মাৰি আছে কিবা চলজাৰ প্ৰগ্ৰেম কিজানি, এইটো বডিটো অহা নাই, চলটোৰ বডিটো অহা নাই কাৰণে আহিছে আকৌ। বডি থাকিলে ক'ত আহিলোঁ, বডিটো বনাব লাগেতো আহিছেহি, এতিয়া মাৰি থাকক দে বাৰু। লুকুদাক আহি পেলাই সুধিলোঁ ক'ত কিমান ফিজ দিব লাগিব, মান্থলি ফিজ কিমান হ'ব, ধুনীয়াকৈ কৈ দিলে কথাখিনি। এইখনত লেখা আছে ভৰ্তি মাচুল 2000 টকা, কাৰ্ডিও ল'লে 1500 টকা, কাৰ্ডিও নল'লে 1 বছৰ বাবে। মাহিলী মাচুল হ'ল 1000 টকা, কাৰ্ডিও ল'লে আৰু মাহিলী 700 টকা দিব লাগিব, কাৰ্ডিও নল'লে। কাৰ্ডিও মানে হৈছে এইটো ৰুম, মানে কি এইটো ৰুমত যদি ল'ব খোজা তেতিয়াহ'লে এক্সট্ৰা অলপ পইচা দিব লাগে। মানে আমাৰ ভাষাত হৈছে এইটো মানে হৈছে পেথৰ, আৰু এইটো ব্যায়াম মানে কি লুকুৰে যিটো মাৰি আছে এইটো পেথৰ, সেইটো হৈছে আমাৰ ধন, ধনেও মাৰি আছে কিবা কিবি, এইটো চাইকেল চলোৱা, এইটো জীয়াটো যিটো খোজকাঢ়ি আছে, তেনে দাচলটো দাঢ়িবও পাৰি, স্পীডটো বঢ়াই ল'ব পাৰি নিজৰ কথা। আৰু তাই যিটো মাৰি আছে এইটো কলা স্পৰ্ণিং মিনাটো, এইটো মানে হাতৰ মুভমেণ্টটো আহিব আৰু, মানে কি সেনেকৈ যদি মাৰি থকা যায়। তাৰপিছত ময়ো অলপ সেনেকৈ খোজকাঢ়ি চালোঁ, স্পীডটো বঢ়াই লৈ পেলাই অকণমান দাউৰি চালোঁ কেনেকুৱা লাগে, ভালেই লাগছে আচলতে, বহুত দিন দাউৰা নাই, ৰিলেক্স হৈছে অলপমান, ৱেইটটো অলপ কমা কমা লাগছে। অলপ উঠা বহা কৰিলোঁ, থাই প্ৰগ্ৰেম মানে স্কোৱাট মাৰিলোঁ, এইটো কিবা ঠাইৰে প্ৰগ্ৰেম, এক্সপাৰ্টবিলাকে ৱেইট চুৱেইট লগাই লয় আৰু। আৰু এইখিনিতে লুকুদাৰ এটা চেনেল আছে, ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, যদি চাওঁ নাই চাই ল'বি। আৰু এইখিনি মাৰি আমি ঘৰলৈকে গুচি আহিলোঁ, জনামচক পালোঁ, সেই জনামচকত আমি ৰুটি খালোঁ, কণী খালোঁ, এইটো আমাৰ ধন। আজি ভিডিঅ'টোত ইমানখিনিয়ে আছিল, পিছে বাই বাই, ধন্যবাদ, জয় অসম।